Hello student, myself Hemanta Saikia, a faculty of Kolpattur Academy, Department of Commerce. Today we will going to discuss about the history of banking in India. That means the history when banking or ইতিহাসৰ বিষয়ে আমি আজি এই ভিডিঅ'টো আলোচনা কৰিম আৰু এই ভিডিঅ'টো তোমালোকৰ বিফোৰ এণ্ড আফটাৰ ইণ্ডিপেণ্ডেন্স আমি বেংকিঙৰ ইতিহাসৰ বিষয়ে স্বাধীনতাৰ আগত কেনেকুৱা আছিলে আৰু স্বাধীনতাৰ পিছত কেনেকুৱা আছিলে সেই বিষয়ে আলোচনা কৰিম আজি let's start the video তো আজি এই ভিডিঅ'ত আমি কি শিকিম that today we will discuss about the history of banking in India and আৰু আমি এই বেংকিঙৰ যেটো হিষ্ট্ৰী হয় এই হিষ্ট্ৰীটো আমি তিনটা ভাগত ভাগ কৰি ল'ব পাৰোঁ the first phase that means the pre-independence phase টোক আমি first phase বুলি ক'ব পাৰোঁ that means তোমাৰ before 1947 1947 চনৰ আগৰ কালচোৱাত বেংকিঙৰ আমাৰ ইতিহাস কেনেকুৱা আছিল আমাৰ বেংকিং সিস্টেমটো কেনেকুৱা আছিল আমি সেই বিষয়ে পঢ়িম তাৰ পিছত তোমালোকৰ সেকেন্ড ফেজ ষ্টাৰ্ট হৈছে from 1947 to 1991 1947 স্বাধীনতাৰ পিছৰ পৰা নাই আৰু তোমালোকৰ স্বাধীনতাৰ পিছৰ 1947 ৰ পৰা 1991 লৈকে কেনেকুৱা আছিল তাৰ পিছত থাৰ্ড যেটো ফেজ হ'ব থাৰ্ড ফেজটো হৈছে 1991 and beyond 1991 চন আৰু তাৰ পিছৰ সময়ত বেংকিঙৰ ইতিহাসটো কেনেকুৱা আছিল বেংকিং সিস্টেমটো কেনেকুৱা আছিল আমাৰ ইণ্ডিয়াত সেই বিষয়ে আমি আলোচনা কৰিম ইয়াত চোৱা the first phase that is the pre-independence phase the before 1947 স্বাধীনতাৰ আগৰ 1947 যেটো আমাৰ দেশ 1947 স্বাধীন হৈছিল সো স্বাধীনতাৰ আগত আমাৰ দেশৰ বেংকিং সিস্টেমটো আমাৰ দেশৰ বেংকিং ব্যৱস্থাটো কেনেকুৱা আছিল আমি সেই বিষয়ে আলোচনা কৰিম ইয়াত ফাৰ্স্ট কৈছে this phase is characterized by the presence of large number of banks এই ফ্ৰেজটো যেটো আমি ফ্ৰেজৰ কথা কৈছো যেটো আমি সময়ছোৱা কথা কৈছো যেটো আমাৰ প্ৰাক স্বাধীনতাৰ যেটো সময়ছোৱা স্বাধীনতাৰ আগৰ যেটো সময়ছোৱা সেই সময়ছোৱাত কি আছিল সেই সময়ছোৱাত মানে লাৰ্জ নাম্বাৰ অফ বেংক আছিল more than 600 বেংক মানে 600তকৈ বেছি আমাৰ ভাৰতবৰ্ষত বেংক আছিল আৰু the bank system commenced in India with the foundation of Bank of Hindustan in Calcutta in 1770 which ceased to operate in 1832 so our banking system or স্বাধীনতাৰ আগৰ সময়ছোৱাৰ আমাৰ 1770 চনৰ পৰা আমি বেংকিং আমাৰ বেংক ব্যৱস্থাটো এটা মানে আধুনিক এটা বেংক ব্যৱস্থা আমাৰ আৰম্ভ হৈছে বুলি ক'লে বেয়া ভুলকৈ কোৱা নহব কাৰণ 1770 ত আমাৰ ফাৰ্স্ট বেংক এটা আমাৰ ইণ্ডিয়াত the Bank of Hindustan ফাৰ্স্ট এটো তোমাৰ বেংক এস্টাবলিশ কৰা হৈছিল ফৰ্ম কৰা হৈছিল আৰু সেই তেতিয়াৰ পৰা আমাৰ বেংকিং ব্যৱস্থাটো আৰম্ভ হৈছে আৰু কিন্তু সেই বেংকটো ইয়াতে কৈ থওঁ যে তাৰ আগতো আমাৰ বহুত বেংক স্থাপন হৈছিল সেই সময়ছোৱাৰ আগত বা সেই সময়ছোৱাত বহুত তাৰ আগৰ সময়ছোৱাত বহুত আমাৰ ইণ্ডিয়াত বহুত ডিফাৰেন্ট টাইপস অফ বেংক আৰু বহুত বেংক স্থাপন কৰা হৈছিল কিন্তু সেইবিলাক কি হ'ল সেইবিলাক মানে তাৰ লেক অফ মেনেজমেন্ট পৰিচালনাৰ অভাৱৰ কাৰণে বা তোমাৰ লেক অফ ফান্ড মোবিলাইজেশন কৰিব নোৱাৰাৰ কাৰণে তো সেই বেংক বিলাক বন্ধ হৈ গ'ল সো এই যেটো ফ্ৰেজৰ কথা কৈছো আমি স্বাধীনতাৰ আগৰ যেটো আমাৰ ফ্ৰেজ এই ফ্ৰেজটোত যেটো আমাৰ বেংকিং ব্যৱস্থাটো ষ্টাৰ্ট হৈছে 1770 চনৰ পৰা আৰু 1770 চনত যেটো ফাৰ্স্ট বেংক স্থাপন কৰা হৈছিল আমাৰ ইণ্ডিয়াত হৈছিল বেংক অফ হিন্দুস্তান ক'ত হৈছিল কলকাতাত
কলকাতাত স্থাপন কৰা হৈছিলে বেংক অফ হিন্দুস্তান ইন কলকাতা হুইচ চিজ টু অপাৰেট ইন 1832 কিন্তু সেই বেংকটো মানে 1832 চনত সেই বেংকটো বন্ধ হৈ গ'ল চিজ টু অপাৰেট ইন মানে সেই বেংকটো 1832 চনত দেউলীয়া হৈ গ'ল আৰু দেউলীয়া হৈ পিনে সেই বেংকটো বন্ধ হৈ থাকিলে after that many banks came into existed but were not successful so তাৰ পিছতো বহুত বেংক আহিলে বহুত বেংক আমাৰ ইণ্ডিয়াত তাৰ পিছতো সেই বেংকৰ মানে বেংক অফ হিন্দুস্তানৰ পিছতো আমাৰ ভাৰতবৰ্ষত বহুত বেংক স্থাপন কৰা হ'ল কিন্তু সেইবিলাক ছাকচেছফুল নহ'ল সেইবিলাকো বন্ধ কৰি দিবলগীয়া হ'ল যেনেকৈ তোমাৰ ইয়াত কৈছে যে জেনেৰেল বেংক অফ ইণ্ডিয়া তোমাৰ 1786 চনত স্থাপন কৰা হৈছিল 1786ত স্থাপন কৰা হৈছিল আৰু 1791 লৈকে থাকিলে মানে 1791ত সেই বেংকটো বন্ধ হৈ গ'ল তো জেনেৰেল বেংক অফ ইণ্ডিয়া কিমানৰ পৰা কিমানলৈকে আছিলে 1786ত এষ্টাব্লিছ কৰি পেলানি 1791 লৈকে এক্সিষ্ট কৰিছিলে মানে বৰ্তি আছিলে তাৰপিছত ই দেউলীয়া হৈ পেলানি বেংকটো বন্ধ হৈ গ'ল তাৰপিছত অ'ল্ড কমাৰ্চিয়েল বেংক যিটো তোমাৰ 1881ত এষ্টাব্লিছ কৰা হৈছিল মানে স্থাপন কৰা হৈছিল আৰু 1958 লৈকে ই বৰ্তি আছিলে তাৰপিছত এইটো বেংকো বন্ধ হৈ গ'ল আৰু দ্য ফাৰ্ষ্ট কমাৰ্চিয়েল বেংক অফ ইণ্ডিয়া যিটো অ'ল্ড কমাৰ্চিয়েল বেংক আছিলে সেইটো ফাৰ্ষ্ট কমাৰ্চিয়েল বেংক অফ ইণ্ডিয়া আমাৰ ভাৰতৰ সেইটো ফাৰ্ষ্ট কমাৰ্চিয়েল বেংক আছিলে বাণিজ্যিক বেংক আছিলে তো বাণিজ্যিক বেংক কি হয় এই বিষয়ে বাৰু মই আলোচনা কৰা নাই ইয়াৰ পিছৰ ক্লাছটোত আমি বাণিজ্যিক বেংকনো কি হয় সেই বিষয়ে আলোচনা কৰিম ইয়াৰ পিছৰ ক্লাছটোত তো তোমালোকে অকল জানি থোৱা বাণিজ্যিক বেংক আছিলে ফাৰ্ষ্ট আমাৰ যিটো ইণ্ডিয়াত স্থাপন কৰা হৈছিল প্ৰথম বাণিজ্যিক বেংকটো আছিল অ'ল্ড কমাৰ্চিয়েল বেংক যিটো 1881ত এষ্টাব্লিছ কৰা হৈছিল আৰু 1958ত এই বেংকটো বন্ধ হৈ গৈছিলে whereas some are successful and continue to lead even now আৰু কিছুমান তেতিয়াৰ পৰা এষ্টাব্লিছ হৈ কিছুমান এতিয়ালৈকে বেংক কিছুমান এক্সিষ্ট কৰি আছে এতিয়ালৈকে বৰ্তি আছে আমাৰ ভাৰতবৰ্ষত তো সেই বেংকবিলাক নাম হৈছে ইয়াত কৈছে যে এলাহাবাদ বেংক এতিয়াও এলাহাবাদ বেংক আছে এতিয়াও চলি আছে এলাহাবাদ বেংক তো তেতিয়াই স্থাপন হয় এতিয়ালৈকে সেই এলাহাবাদ বেংক চলি আছে তো এলাহাবাদ বেংক এষ্টাব্লিছ কৰা হৈছিল 1865ত এষ্টাব্লিছ কৰা হৈছিল তাৰপিছত আছে ইয়াত পাঞ্জাৱ নেশ্যনেল বেংক তোমাৰ 1894ত এষ্টাব্লিছ কৰা হৈছিল মানে স্থাপন কৰা হৈছিল তেতিয়া মানে বেংকটো স্থাপন হৈছিল আৰু উইথ হেডকোৱাৰ্টাৰ্ছ ইন লাহোৰ ডেট টাইম তো পাঞ্জাৱ নেশ্যনেল বেংকৰ সেই তেতিয়া মানে পাঞ্জাৱ নেশ্যনেল বেংকৰ হেডকোৱাৰ্টাৰ্ছ আছিল লাহোৰ যিটো মেইন অফিচ তো সেই মেইন অফিচটো আছিল লাহোৰত তাৰপিছত কৈছে বেংক অফ ইণ্ডিয়া তেতিয়া এতিয়ালৈকে চলি আছে বেংক অফ ইণ্ডিয়া BOI আমি দেখিছোঁ বেংক অফ ইণ্ডিয়া এতিয়াও চলি আছে তো বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ কৰা হৈছিল 1906 তো 1906 চনত বেংক অফ বৰোদা 1908ত স্থাপন কৰা হৈছিল দ্য চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া চেণ্ট্ৰেল বেংক এতিয়াও এক্সিষ্ট আছে এতিয়াও চলি আছে চেণ্ট্ৰেল বেংক চ' চেণ্ট্ৰেল বেংক এষ্টাব্লিছ কৰা হৈছিল 1911 তো 1911 চনত চ' এই বেংকবিলাক হৈছে তেতিয়াৰ পৰা মানে এষ্টাব্লিছ হৈ এতিয়ালৈকে চলি আছে তো সেইকাৰণে কৈছে এইকেইটা বেংক হৈছে ছাকচেছফুল বেংক কিন্তু আমাৰ জেনেৰেল বেংক অফ ইণ্ডিয়া আৰু অ'ল্ড কমাৰ্চিয়েল বেংক এটা বন্ধ হৈ গ'ল এইকেইটা মানে তাত কিছুমান মেনেজমেণ্টৰ অভাৱ মানে বেংক পৰিচালনা কৰিব নোৱাৰাৰ কাৰণে বেংকে লছ চাফাৰ কৰি বেংক বন্ধ কৰিবলগীয়া হয় তাৰপিছত ফাণ্ড মবিলাইজ কৰিব নোৱাৰে তেওঁলোকে ফাণ্ড স্থানান্তৰ কৰিব নোৱাৰে ফাণ্ড মানে কি পাব্লিকৰ ফাণ্ড মানে কি হয় পাব্লিকৰ পৰা ফাণ্ড মবিলাইজ কৰিব নোৱাৰে পাব্লিকৰ পৰা ফাণ্ড পাব্লিকৰ পৰা জনসাধাৰণৰ পৰা ফাণ্ডটো একুৱাৰ কৰিব নোৱাৰে ফাণ্ডটো লোৱাত কিছুমান প্ৰব্লেম হয় বা তো সেইটো কাৰণে মানে তেওঁলোকে ফাণ্ড মবিলাইজ কৰিব নোৱাৰিলে তো সেইকাৰণে বেংকে লছ চাফাৰ কৰি পিনে বন্ধ কৰিবলগীয়া হ'ল তাৰপিছত আছে যে while some others
others like Bank of Bengal established কৰিছিল 1806 established কৰিছিল Bank of Bengal, Bank of Bombay যেটো established কৰা আছিল 1840, Bank of Madras 1843 merged into a single entity. এই তিনটা বেংক আছিলে, এই তিনটা বেংক আমাৰ ভাৰতবৰ্ষৰ তিনটা বেংক আছিলে প্ৰেসিডেন্সি বেংক। বেংক অফ বেংগল ফাৰ্ষ্ট প্ৰেসিডেন্সি বেংক অফ ইণ্ডিয়া, ভাৰতবৰ্ষৰ প্ৰথমটো প্ৰেসিডেন্সি বেংক আছিলে। সেকেন্ড আছিলে বেংক অফ বম্বে টো সেকেন্ড প্ৰেসিডেন্সি বেংক আছিলে। দ্য বেংক অফ মাদ্ৰাছ আছিলে থাৰ্ড প্ৰেসিডেন্সি বেংক। আৰু সেই প্ৰেসিডেন্সি বেংক গিটা মাৰ্জ কৰি কি কৰিলে, মাৰ্জ ইনটু এ সিংগল এন্টিটি, মাৰ্জ কৰি পেলাই এটা বেংক বনাই পেলালে ইন 1921 which came to be known as Imperial Bank of India. তো সেই তিনটা বেংক প্ৰেসিডেন্সি বেংক তিনটা আমি একলগ কৰি পেলাই একত্ৰিত কৰি বা একলগ কৰি কি কৰিলে 1921 কি কৰিলে এটা বেংক বনাই পেলালে। এই বেংকটোৰ নাম দিছে ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া। তো আমি এইটো এটা মানে আমাৰ বেংকিং সিস্টেমত এটা একদম মানে উল্লেখযোগ্য ঘটনা যে আমাৰ যিকেইটা তিনটা প্ৰেসিডেন্সি বেংক আছিলে বেংক অফ বেংগল, বেংক অফ বম্বে, বেংক অফ মাদ্ৰাছ, এই তিনটা মাৰ্জ কৰি মানে একলগ কৰি এটা বেংক কৰিছিলে। আৰু সেইটো কৰিছিলে 1921 চনত 1921 সেইটো কি ক'লে মাৰ্জ কৰি পেলাই একলগ কৰি পেলাই ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া বেংক কৰিলে। আৰু সেই বেংকটো ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া যেটো বেংক কৰিলে সেইটো ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া এক্ট যিখন আইন হয়, সেই আইনখন 1920 চনৰ যিখন আইন হয়, সেই আইনখনৰ মৰ্মে সেই আইনখনৰ মতে 1921 ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া স্থাপন কৰা হ'ল, এষ্টাব্লিছ কৰা হ'ল। তেওঁলোকে কৈছে ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া was later renamed in 1955 as the State Bank of India. আমি যে এতিয়া যেটো ষ্টেট বেংক আমাৰ ভাৰতবৰ্ষত যেটো ষ্টেট বেংক আছে যে সেই ষ্টেট বেংকটো কি আছিল, আগৰ নাম আছিল তাৰ ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া। যেটো 1921 যেটো ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া যেটো স্থাপন কৰা হৈছিল সেই বেংকটোকে 1955 কি কৰিলে তাৰ নাম নতুন নাম দিবেন, তাক নাম কৰিলে ষ্টেট বেংক অফ ইণ্ডিয়া। আমাৰ এতিয়া ভাৰতবৰ্ষত যেটো ষ্টেট বেংক অফ ইণ্ডিয়া আছে তাৰ আগৰ পুৰণা নামটো আছিল তাৰ ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া। তাৰ পিছত কৈছে আমি এটা ফাৰ্ষ্ট ফ্ৰেজটো পঢ়ি আছো, আমাৰ যেটো বিফোৰ ইণ্ডিপেণ্ডেন্সৰ ফ্ৰেজটো পঢ়ি আছো আমি ইয়াত। সো তাৰ পিছত কৈছে ইন এপ্ৰিল 1935 the Reserve Bank of India was formed based on the recommendation of Hilton Young Commission set up in 1926. তো কি কৈছে 1935 চনৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া স্থাপন কৰা হৈছিল, ফৰ্ম কৰা হৈছিল বেছড অন দ্য ৰেকমেণ্ডেশ্যন হিলটন ইয়ং কমিশ্যন। এখন কমিটি হয় যিখন কমিটি, এইটো কিছুমান এনেকুৱা কমিটি থাকে যে বেংকিং সিস্টেমৰ ওপৰত কিছুমান কমিটি থাকে। আৰু যিখন হিলটন ইয়ং কমিশ্যন আছিলে এই কমিশ্যনখন ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ কৰিবলৈ এখন কমিটি ফৰ্ম কৰিছিলে। সেই কমিটিখন ফৰ্ম কৰিছে স্পেচিয়েলি ফৰ দ্য এষ্টাব্লিছমেণ্ট অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। আমাৰ ভাৰতবৰ্ষৰ যেটো চেন্ট্ৰেল বেংক, তো চেন্ট্ৰেল বেংক অফ ইণ্ডিয়া। So each and every country has a central bank in their so each country has a central bank and all the banking system in that country are controlled and maintained or administered by the central bank of that country. So প্ৰতিখন দেশতে এটা চেন্ট্ৰেল বেংক থাকে, কেন্দ্ৰীয় বেংক থাকে। তো কেন্দ্ৰীয় বেংক আমাৰ ভাৰতবৰ্ষৰ যেটো কেন্দ্ৰীয় বেংকটোৰ নাম হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। তো সেই আমাৰ প্ৰতিখন দেশৰ কেন্দ্ৰীয় বেংকবিলাকে সেই দেশখনৰ যিবিলাক বেংক থাকে, বাণিজ্যিক বেংক থাকক, বিভিন্ন ধৰণৰ যে বেংকবিলাক আমি কৈছিলোঁ যে বাণিজ্যিক বেংক, ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট বেংক, তাৰপিছত ফৰেন বেংক, সব এই গোটেই বেংকবিলাকক নিয়ন্ত্ৰণ কৰে। তো কোনে কৰে? কেন্দ্ৰীয় বেংকে। তো আমাৰ দেশৰ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া
আৰু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ফৰ্ম কৰা হৈছিল 1935 আৰু সেই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াটো ফৰ্ম কৰিবৰ কাৰণে কোনে ৰেকমেণ্ডেশ্যন কৰিছে হিল্টন য়ং কমিশ্যন এখন কমিশ্যন যিখন কমিশ্যন মানে তোমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ এষ্টাব্লিছমেণ্টৰ কাৰণে গঠন কৰা হৈছিল ফৰ্ম কৰা হৈছিল আৰু সেই কমিটিখনৰ as per according to this committee the Reserve Bank of India was established in 1935 under the Reserve Bank of India Act 1934 তো 1935 ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া স্থাপন কৰা হৈছিল তাৰ কি কোনখন এক্টৰ মতে যে কোনখন এক্ট ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট 1934 মানে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট যিখন 1934 আইন প্ৰণয়ন কৰি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া 1935 স্থাপন কৰা হৈছিল বা এষ্টাব্লিছ কৰা হৈছিল তো আমি হিল্টন য়ং কমিশ্যন গম পালোঁ এখন কমিশ্যন হয় যিখন মানে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এষ্টাব্লিছমেণ্টৰ কাৰণে ফৰ্ম কৰা হৈছিল So, তাৰপিছত কৈছে in this time period most of the banks were small in size and suffered from a high rate of failures তো এই ফ্ৰেজটোত স্বাধীনতাৰ যিটো আগৰ ফ্ৰেজটোত কি হৈছিলে বহুতো বেংক মানে কি হয় ফেইলিয়ৰ হৈছিলে বন্ধ হৈ গৈছিলে স্থাপন কৰিছিলে মেনেজমেণ্টৰ অভাৱ যেনেকৈ পৰিচালনা কৰাৰ অভাৱ হয় লেক অফ মেনেজমেণ্ট তাৰপিছত ফাণ্ড মবিলাইজ কৰিব নোৱাৰে তো সেইটো কাৰণে কি হয় বেংকবিলাক বন্ধ হৈ গৈছিলে তো এজ এ ৰিজাল্ট দ্য পাব্লিক কনফিডেন্স ইজ ল' ইন দিছ বেংকছ এণ্ড দ্য ডিপজিট মবিলাইজেশ্যন ৱাজ অলছ' ভেৰি ল' তো তেওঁলোকে কি কৈছিলে পাব্লিকৰ মানুহবিলাকৰ যিটো কনফিডেন্স সেই কনফিডেন্সটো সেই বেংকবিলাকৰ ওপৰত নাইকিয়া হৈ গৈছিলে যে বেংকে ভালকৈ ব্যৱসায় কৰিব নোৱাৰে আৰু কৰিব নোৱাৰাৰ কাৰণে তেওঁলোকে যদি বেংকত যদি পইচা থয় বেংক বন্ধ হৈ গ'লে পইচা নাপাব পাৰে তো সেইকাৰণে মানুহবিলাকক কি জনসাধাৰণৰ সেই বেংকবিলাকৰ ওপৰত কনফিডেন্স নাইকিয়া হৈ গৈছিলে সেইটো কাৰণে তেওঁলোকে ডিপজিট মানে সংগ্ৰহ কৰিব পৰা নাছিলে মানুহৰ পৰা পাব্লিকৰ পৰা তেওঁলোকে ডিপজিট মানে কালেক্ট কৰিব পৰা নাছিলে চ' পিপল কণ্টিনিউ টু ৰিলাই অন দ্য আনঅৰ্গেনাইজ ছেক্টৰ যিবিলাক সংগঠিত যিবিলাক ছেক্টৰ আছিলে আমাৰ যেনেকৈ মানি লেণ্ডাৰ্ছ আমি যেনে গাঁৱত যে পইচা ধাৰলৈ দিয়া মানুহ থাকে তো সেইবিলাকক মানে আনঅৰ্গেনাইজ ছেক্টৰ বুলি কয় আৰু যে ইণ্ডিজিনাছ বেংকাৰ্ছ তো এনেকুৱা কিছুমান প্ৰাইভেট মানুহে লগ লাগি এটা বা দুটা মানুহে লগ লাগি এনেকুৱা কিছুমান বেংক স্থাপন কৰিছিলে তেতিয়া সেইবিলাকক ইণ্ডিজিনাছ বেংকাৰ বুলি কয় এতিয়া আমি যাওঁ ছেকেণ্ড ফ্ৰেজটোত কৈছে ছেকেণ্ড ফ্ৰেজটোত হৈছে 1947 পৰা 1991 যিটো ছেকেণ্ড ফ্ৰেজটোত কৈছে broadly the main characteristic features of this phase is the nationalization of bank তো এই ফ্ৰেজটোত কি হৈছিলে এই ফ্ৰেজটোত যিবিলাক বেংক স্থাপন কৰি থোৱা হৈছিলে এইটো ভাৰত স্বাধীন হোৱাৰ পিছৰ ফ্ৰেজটো 1947 ভাৰত স্বাধীন হোৱাৰ তাৰ পিছৰ পৰা কি হ'ল 1947 পৰা 1991 যিটো সময়ছোৱা সেই সময়ছোৱাৰ কথা কৈছে চ' মানে এই ফ্ৰেজটোত কি হ'ল বেংকবিলাক মেইনলি নেশ্যনেলাইজেশ্যন মানে ৰাষ্ট্ৰীয়কৰণ মানে হৈছে কি যি আমাৰ মানে বেংকবিলাক তেতিয়া মানে গভৰ্ণমেণ্ট বেংক নাছিলে প্ৰাইভেট ছেক্টৰ বেংক নাছিলে তো প্ৰাইভেট ছেক্টৰ বেংক নথকাৰ কাৰণে পাব্লিক ছেক্টৰ বেংক নাছিলে তো বেংকবিলাক পাব্লিক ছেক্টৰ নাছিলে মানে গভৰ্ণমেণ্টৰ নাছিলে তো সেইটো কাৰণে কি হৈছে সিহঁতি মেইনলি মানে বেংকবিলাক এষ্টাব্লিছ হৈছিলে এজ এ প্ৰাইভেট ছেক্টৰ প্ৰাইভেট বেংক হিচাপে এষ্টাব্লিছ হৈছিলে বা অট'নমাছ বেংক হিচাপে এষ্টাব্লিছ হৈছিলে আৰু এই ফ্ৰেজটোত কি কৰিলে এই ফ্ৰেজটোত চৰকাৰে সেই বেংকবিলাক নেশ্যনেলাইজেশ্যন কৰিলে ৰাষ্ট্ৰীয়কৰণ কৰিলে উইথ দ্য ভিউ অফ ইকনমিক প্লেনিং নেশ্যনেলাইজেশ্যন ইমাৰ্জ এজ এন ইফেক্টিভ মেজাৰ চ' মানে কি হয় তো যেতিয়া বেংকবিলাক প্ৰাইভেট হৈ থাকিলে মালিকে যি মন যায় সেইমতে বেংকবিলাকৰ কাম কাজবিলাক চলাব তো মানে নেশ্যনেলাইজেশ্যন কৰাৰ আগতে বেংকবিলাকে দুখীয়া মানুহবোৰক গাঁৱৰ মানুহবিলাকৰ কাৰণে বেংকৰ সুবিধা নাছিলে তেওঁলোকে গাঁও অঞ্চলত বেংক স্থাপন কৰিব বিচৰা নাছিলে তেনেকুৱা ব্ৰাঞ্চ যিটো শাখা বেংকবিলাকৰ শাখা তেওঁলোকে স্থাপন কৰিব বিচৰা নাছিলে চ' সেইটো কাৰণে কি হ'ল সেইটো কাৰণে বেংকবিলাক কি কৰিলে ৰাষ্ট্ৰীয়কৰণ কৰিলে নেশ্যনেলাইজেশ্যন কৰিলে চ' ইন ইণ্ডিয়া দ্য বেংকছ হুইচ ৱেৰ প্ৰিভিয়াছলি ফাংচনিং আণ্ডাৰ দ্য প্ৰাইভেট ছেক্টৰ
প্ৰাইভেট ছেক্টৰত মানে প্ৰাইভেট হিচাপে বেংকবিলাকে কাম কৰি আছিলে are transferred to the public sector by the act of nationalization and thus the nationalization banks came into existence. তো যেতিয়াই সেই প্ৰাইভেট ছেক্টৰ বেংকবিলাক নেশ্যনেলাইজ কৰি পেলানি প্ৰাইভেট ছেক্টৰ বেংকবিলাক নেশ্যনেলাইজ কৰি পেলানি পাব্লিক ছেক্টৰ কৰিলে তেতিয়াই মানে আমাৰ যিটো নেশ্যনেলাইজেশ্যন প্ৰক্ৰিয়াটো আৰম্ভ হ'ল আৰু সেই যিকেইটা বেংক নেশ্যনেলাইজ কৰিলে সেই বেংকবিলাক নেশ্যনেলাইজ বেংক বুলি কোৱা হয় ৰাষ্ট্ৰীয়কৰণ বেংক So nationalization of banks is aimed at governing the services of banks towards the betterment of the nation. So আমাৰ দেশখনৰ ভালৰ কাৰণে দেশখনৰ উন্নতিৰ কাৰণে কি কৰিলে বেংকবিলাক নেশ্যনেলাইজ কৰা হৈছিলে তো ফলোইং দিছ আৰু সেইমতে কি কৰিলে ইন দ্য ইয়াৰ 1949 1st January the Reserve Bank of India was nationalized under the Reserve Bank of India Act 1948 কি কৰিলে যে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া স্থাপন কৰা হৈছিলে যদিও সেইটো এটা মানে তাৰ এটা অট'নমাছ আছিলে এটা মানে তোমালোকৰ একচেটিয়া বেংক আছিলে তো তাত মানে মেইনলি তাত প্ৰাইভেট কিছুমান মানে মানুহে লগ লাগি পেলানি বেংক স্থাপন কৰিছিলে সেইটো তাৰ কোনো চৰকাৰৰ কোনো তাৰ হস্তক্ষেপ নাছিলে তো সেইটো কাৰণে কি কৰিলে সেই বেংকটো নেশ্যনেলাইজ কৰিলে যেতিয়া বেংক এটা নেশ্যনেলাইজ কৰিব তো নেশ্যনেলাইজ কৰিলে মানে তাত চৰকাৰৰ অধিকাৰ থাকিব চৰকাৰে যেনেকৈ ব্যৱহাৰ কৰি মন যায় তেনেকৈ ব্যৱহাৰ কৰিব তো প্ৰাইভেট বেংক থাকিলে প্ৰাইভেট বেংক হ'লে মানে কি কয় যিকেইজন মালিকে মিলি পেলাই সেই বেংকটো খুলিছে এজন বা বিভিন্ন মানুহে মিলি বেংকটো খুলিছে তো তেওঁলোকৰ মতে কাম কৰিব কিন্তু আমাৰ দেশখনৰ উন্নতিৰ কাৰণে কি কয় চৰকাৰ থাকে ন চৰকাৰে দেশখন চলায় চ' সেইকাৰণে বেংকবিলাক কি কৰিলে চৰকাৰৰ আণ্ডাৰলৈ আনিলে তো গভৰ্ণমেণ্টৰ আণ্ডাৰলৈ আনিলে আৰু সেই প্ৰচেছটোকে যেতিয়া আগৰ প্ৰাইভেট বেংকবিলাক যেতিয়া আমি গভৰ্ণমেণ্টৰ আণ্ডাৰলৈ আনিলে সেই প্ৰচেছটোকে কি কয় নেশ্যনেলাইজেশ্যন আৰু অসমীয়াত কয় ৰাষ্ট্ৰীয়কৰণ চ' ইয়াত আমি গম পালোঁ যে যদিও ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া 1935ত স্থাপন কৰা হৈছিল এষ্টাব্লিছ কৰা হৈছিল কিন্তু 1949ত তাক নেশ্যনেলাইজ কৰা হোৱা নাছিলে তো এটা এজ এ প্ৰাইভেট ছেক্টৰ বেংক হিচাপে এষ্টাব্লিছ কৰা হৈছিলে এণ্ড 1949 the 1st January the Reserve Bank of India was nationalized under the Reserve Bank of India Act 1948 তো কি 1st January 1949 ইয়াক নেশ্যনেলাইজ কৰিলে নেশ্যনেলাইজ বেংক হিচাপে ইয়াক স্বীকৃতি দিলে আৰু ৰাষ্ট্ৰীয় বেংক হিচাপে ইয়াক স্বীকৃতি দিলে তো তেতিয়াৰ পৰা কি হ'ল এটা চৰকাৰৰ বেংক হৈ গ'ল তাৰ চৰকাৰৰ অধিকাৰ থাকিব চৰকাৰৰ মতে বেংকে কাম কৰিব তাৰপিছত কৈছে the 14 commercial banks were nationalized on 19 July 1969 তাৰপিছত RBI যিটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আমি শ্বৰ্টত কওঁ RBI বুলি কওঁ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া তো আমাৰ যিটো ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক বা চেণ্ট্ৰেল বেংক তো কি কৰিলে সেইটো 1969ত আকৌ 14 বেংকছ কি কৰিলে নেশ্যনেলাইজ কৰিলে তো আমি এই ফেজটোত কি পালোঁ ফাৰ্ষ্ট ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া নেশ্যনেলাইজ কৰিছিলে দেন 14 কমাৰ্চিয়েল বেংক নেশ্যনেলাইজ কৰিলে সেই বেংকবিলাক হৈছে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া যিটো বেংক অফ ইণ্ডিয়া পাঞ্জাৱ নেশ্যনেল বেংক অফ বৰোদা ইউনাইটেড কমাৰ্চিয়েল বেংক কানাড়া বেংক দেনা বেংক ইউনাইটেড বেংক চিণ্ডিকেট বেংক এলাহাবাদ বেংক ইণ্ডিয়ান বেংক ইউনিয়ন বেংক অফ ইণ্ডিয়া বেংক অফ মহাৰাষ্ট্ৰ ইণ্ডিয়ান অভাৰচিজ বেংক তো এই বেংকবিলাক এই 14টা বেংক কি কৰিলে নেশ্যনেলাইজ কৰিলে মানে চৰকাৰৰ আণ্ডাৰলৈ আনিলে তাৰপিছত আকৌ কি কৰিলে 6 more commercial banks were nationalized in April 1980 1980 চনত আকৌ 6টা কমাৰ্চিয়েল বেংক কি কৰিলে নেশ্যনেলাইজ কৰিলে আৰু সেই 6টা বেংক আছিলে অন্ধ্ৰ বেংক কৰ্পৰেশ্যন বেংক নিউ বেংক অফ ইণ্ডিয়া অৰিয়েণ্টেড বেংক অফ কমাৰ্চ পাঞ্জাৱ এণ্ড সিন্ধ বেংক বিজয়া বেংক তো এই 6টা বেংক আকৌ নেশ্যনেলাইজ কৰিলে মানে গভৰ্ণমেণ্টৰ আণ্ডাৰলৈ আনিলে তাৰপিছত কি হ'ল meanwhile on the recommendation of Narasimham committee the regional rural bank যিটো আমাৰ ৰিজনেল ৰুৰেল মানে আমাৰ ৰুৰেল এৰিয়াবিলাকৰ গ্ৰামাঞ্চলৰ যিবিলাক ঠাই সেইবিলাক ডেভেলপমেণ্টৰ কাৰণে কি RRB স্থাপন কৰিবলৈ যিটো ৰেকমেণ্ডেশ্যন দিছিলে নৰসিংহম কমিটি এখনতে কমিটি
নাৰসিংহম কমিটি এখন মানে ৰিজাৰ্ভ বেংক অফ যিটো আমাৰ চেণ্ট্ৰেল বেংক কেন্দ্ৰীয় বেংক ভাৰতবৰ্ষৰ যে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ মানে যিজন ফৰ্মাৰ এজন গভৰ্ণৰ আছিলে, যে গভৰ্ণৰে গোটেই বেংকটোৰ পৰিচালনা কোনে কৰে? ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ গভৰ্ণৰে কৰে। তো সেই গভৰ্ণৰজন ফৰ্মাৰ গভৰ্ণৰ আগৰ এজন গভৰ্ণৰ আছিলে, সেই গভৰ্ণৰজনে সেই এখন কমিটি ফৰ্ম কৰিছিলে। গভৰ্ণৰজন তাৰ কমিটিৰ হেড আছিলে। তো সেইকাৰণে সেইখন কমিটিৰ নাম দিলে নাৰসিংহম কমিটি। তো এই কমিটিখনত কি হ'ল, এই কমিটিখনৰ ৰেকমেণ্ডেশ্যন, এই কমিটিখনৰ অনুমোদন অনুসাৰে কি কৰিলে, RB ফৰ্ম কৰা হ'ল, মানে ৰিজনেল ৰুৰেল বেংক। তো ৰিজনেল ৰুৰেল বেংকৰ আমি বিষয়ে পিছত আমি পঢ়িম বাৰু সেইবিলাক। তো ৰিজনেল ৰুৰেল বেংক ফৰ্ম কৰা হ'ল 2 অক্টোবৰ 1975। তো 1975ত কি কৰিলে, ৰিজনেল ৰুৰেল বেংক এষ্টাব্লিছ কৰা হ'ল। আৰু দ্য অবজেক্টিভ বিহাইণ্ড দ্য ফৰ্মেশ্যন অফ RRBs was to serve the large unserved population of rural areas and promoting financial inclusion. তো মানে ৰিজনেল ৰুৰেল বেংকবিলাক স্থাপন কৰাৰ মেইন উদ্দেশ্যটোৱে হৈছে যে আমিতো অলৰেডি ক'লোৱে যে মই যে গাঁও অঞ্চলত তেওঁলোকে কি কয়, ব্ৰাঞ্চ, যিটো বেংকৰ ব্ৰাঞ্চ হয়, শাখা স্থাপন কৰিবলৈ সিহঁতি ইমান ইণ্টাৰেষ্টেড নাছিলে। কাৰণ গাঁও অঞ্চলত ইমান টকা পইচা লেনদেন ইমান নহয়, খুব কম হয়। গাঁৱৰ মানুহে আৰু খুব কম পইচা লেনদেন হয়। তো সেইটো কাৰণে তেওঁলোকৰ বেংকৰ প্ৰফিট নহ'বৰ কাৰণে তেওঁলোকে গাঁও অঞ্চলত তেওঁলোকে বেংকৰ ব্ৰাঞ্চ অ'পেন কৰিবলৈ সিহঁতি ইণ্টাৰেষ্টেড নাছিলে। চ' সেইটো কাৰণে সেই কমিটিখনে অনুমোদন দিলে যে কমিটিখনে অনুমোদন দি পিনে ৰিজনেল ৰুৰেল বেংক স্থাপন কৰা হ'ল, যাতে যিবিলাক আনচাৰ্ভ পপুলেশ্যন, যিবিলাক গাঁও অঞ্চলত যিবিলাকে বেংকৰ সুবিধা লাভ কৰা নাই, বেংকৰ ফেচিলিটি লাভ কৰা নাই, তো সেইবিলাক মানুহক মানে ফেচিলিটি দিবলৈ ৰিজনেল ৰুৰেল বেংক স্থাপন কৰা হ'ল। With a view to meet the specific requirements from the different sector like agriculture, housing, foreign trade, industry, etc. Some apex level banking institution were কিছুমান ডিফাৰেণ্ট ছেক্টৰত কাম কৰিবৰ কাৰণে কিছুমান বেংক স্থাপন কৰা হ'ল। যেনেকৈ এগ্ৰিকালচাৰ ছেক্টৰটোত আমাৰ যিটো কৃষি ক্ষেত্ৰত, হাউচিং ছেক্টৰটোত আমাৰ যিটো ঘৰ বনোৱা সেইবিলাক ক্ষেত্ৰত, ফৰেইন ট্ৰেড, যিটো আমাৰ বৈদেশিক আমাৰ যিটো লেনদেন হয়, সেই ফৰেইন ট্ৰেড, আৰু ইণ্ডাষ্ট্ৰি, ডাঙৰ ইণ্ডাষ্ট্ৰিবিলাক ডেভেলপমেণ্টৰ কাৰণে কিছুমান বেংকিং ইনষ্টিটিউশ্যন স্থাপন কৰা হ'ল, এষ্টাব্লিছ কৰা হ'ল। সেইবিলাক আছিল নাবাৰ্ডটো হৈছে বিশেষকৈ এইটো এগ্ৰিকালচাৰ আৰু ৰুৰেল ডেভেলপমেণ্টৰ কাৰণে হ'ল। নাবাৰ্ড স্থাপন কৰা 1982। এক্সিম বেংকটো হৈছে আমাৰ যিটো ফৰেইন ট্ৰেডৰ কথা ক'লোঁ, ফৰেইন ট্ৰেড যিটো বৈদেশিক লেনদেনৰ ক্ষেত্ৰত এই এক্সিম বেংকে সহায় কৰে, যে কিমান টকা আমি বেলেগ এখন দেশক দিবলৈ আছে, কিমান টকা আমি বেলেগৰ পৰা পাবলৈ আছে, তো এইবিলাক লেনদেন এক্সিম বেংকে কাম কৰে। এক্সিম বেংকে। NHB হৈছে নেশ্যনেল হাউচিং বেংক, যিটো আমি ক'লোৱে হাউচিং, ঘৰ বনোৱাৰ ক্ষেত্ৰত, হাউচিং লোনৰ ক্ষেত্ৰত, ঘৰ বনাবলৈ যিটো লোন লওঁ, তো এইবিলাকত নেশ্যনেল হাউচিং বেংকে সেইবিলাক কাম কাজ কৰে, লোন দিয়া, ঘৰ বনোৱাৰ কাৰণে। তাৰপিছত চিডবি হৈছে 1990 চিডবিৰ মেইন উদ্দেশ্যটো হৈছে যে যিবিলাক ইণ্ডাষ্ট্ৰি কমাৰ্চ, এইবিলাকক যে মিডিয়াম টাৰ্ম এণ্ড লং টাৰ্ম লোন প্ৰভাইড কৰা, লোন দিয়ে। এইবিলাক ইণ্ডাষ্ট্ৰি ব্যৱসায় এটাত মানে ডাঙৰ ব্যৱসায় হেৰিবিলাক ইণ্ডাষ্ট্ৰিবিলাক ডেভেলপমেণ্টৰ কাৰণে লোন দিয়ে। তো এইবিলাক ডিফাৰেণ্ট মানে ছেক্টৰ ডেভেলপমেণ্টৰ কাৰণে, মানে পাৰ্টিকুলাৰ ছেক্টৰ ডেভেলপমেণ্টৰ কাৰণে পাৰ্টিকুলাৰ কিছুমান ইনষ্টিটিউশ্যন ছেটআপ কৰা হৈছিলে। তাৰপিছত হৈছে থাৰ্ড ফেজটো হৈছে 1991 এণ্ড বিয়ণ্ড। 1991ৰ পৰা তাৰ পাছৰ সময়খিনি থাৰ্ড ফেজ হৈছে। আৰু দিছ পিৰিয়ড shows the remarkable growth in the process of development of banks. চ' এই ফেজটোতহে মানে আমাৰ বেংকৰ যিটো ডেভেলপমেণ্ট হৈছে, বেংকৰ যিবিলাক উন্নতি হৈছে, প্ৰগ্ৰেছ হৈছে, তো এই ফেজটোতহে আমি দেখিবলৈ পাইছোঁগৈ। চ' ইভেন আফটাৰ দ্য নেশ্যনেলাইজেশ্যন and the subsequent regulations that followed, a large portion of masses is untouched
by the banking services. Considering this, the 1991 the Narasimhan Committee gave its recommendation to allow the entry of private sector players into the banking system. So কি কৰিলে এই ফ্ৰেজটোত কি কৰিলে এই ফ্ৰেজটোত কিছুমান পাব্লিক সেক্টৰ বেংক আমাক কি কৰিলে পাব্লিক সেক্টৰ বেংক আমাৰ বেংকিং সিস্টেমত কি কৰিলে আহিবলৈ এন্ট্ৰি দিলে মানে এলাউ কৰিলে তো এলাউ কৰিলে মানে তেওঁলোকক যে আমি এটা যে নতুনকৈ যদি কোনোবাই যদি প্ৰাইভেট সেক্টৰ বেংক খুলিম বুলি বিচাৰে যে দুজন মিনিমাম দুজন ব্যক্তি মিলি পেলাই যদি কোনোবা বেংক এটা বুলি আমি স্থাপন কৰোঁ বুলি ভাবে তো কৰিব পাৰে তো এই ফ্ৰেজটোত সেই সুবিধাটো প্ৰদান কৰিলে তো নৰসিংহম কমিটি অনুসৰি মানে ৰেকমেণ্ডেশ্যন অনুসৰি এই ফ্ৰেজটোত কি কৰিলে প্ৰাইভেট বেংকবিলাককো এটা মানে বেংকিং কামবিলাক কৰিবলৈ সুবিধা প্ৰদান কৰিলে তো আগৰ ফ্ৰেজকেইটা দিয়া নাছিলে আগৰ ফ্ৰেজকেইটা এইটো সুবিধা দিয়া নাছিলে এইটো এই লাষ্ট ফ্ৰেজটোত থাৰ্ড ফ্ৰেজটোতে এইটো সুবিধা দিছে Following this, the RBI gave license 10 private entities out of which the few are survived in the market. So তাৰ পিছত কি হ'ল সেই ৰেকমেণ্ডেশ্যন মতে নৰসিংহম কমিটিৰ ৰেকমেণ্ডেশ্যনৰ মতে কি কৰিলে RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কি কৰিলে আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ভাৰতৰ কেন্দ্ৰীয় বেংক আৰু গোটেই ভাৰতৰ বেংকবিলাক যিমানবিলাক বেংক আছে যিমানবিলাক ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনছ আছে তো সেইবিলাক কোনে RBI কণ্ট্ৰল কৰে RBI নিয়ন্ত্ৰণ কৰে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া নিয়ন্ত্ৰণ কৰে তো লাইচেন্স দিবলৈ হ'লে RBI দিব যেহেতু RBI টো এটা আমি যেহেতু পালোঁ যে আমি নেশ্যনেলাইজ কৰিলে RBI টো কি হ'ল নেশ্যনেলাইজ কৰাৰ পিছত এইটো কি হ'ল চৰকাৰৰ বেংক হৈ গ'ল গভৰ্ণমেণ্টৰ বেংক চ' সেইটো কাৰণে তো RBI সেইটো পাৱাৰ থাকে এখন দেশৰ মানে মানিটেৰী যিটো মুদ্ৰাৰ যিটো চিষ্টেম মানে ফাইনেন্সিয়েল যিটো চিষ্টেম এখন দেশৰ যিটো বিত্তীয় যিটো ব্যৱস্থা সেই বিত্তীয় ব্যৱস্থাটো কোনে নিয়ন্ত্ৰণ কৰে RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই নিয়ন্ত্ৰণ কৰি থাকে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ যিবিলাক হৈ থাকে এতিয়া ইণ্টাৰেষ্ট ৰেট বাঢ়িছে বেংকত ইণ্টাৰেষ্ট ৰেট কমিছে চ' সেইবিলাক কোনে নিয়ন্ত্ৰণ কৰি থাকে RBI কণ্ট্ৰল কৰি থাকে তো সেইবিলাক বেংক আছিলে ICICI বেংক আছিলে HDFC এক্সিছ বেংক ইণ্ডাছইণ্ড বেংক DCB বেংক তো এইবিলাক বেংক আছিলে মানে যিটো RBI লাইচেন্স দিছিলে 10টা প্ৰাইভেট বেংকক তো তাৰ ভিতৰত মানে এই বেংককেইটা এতিয়াও মানে কাম কৰি আছে বেংকে এতিয়া আমাৰ ভাৰতবৰ্ষত এতিয়াও এই বেংককেইটা চলি আছে So in 1998 the National Committee again recommended the entry of more private players তো আৰু কিছুমান প্ৰাইভেট সেক্টৰ বেংকক কি কৰিলে আমাৰ এন্ট্ৰি মানে ইয়াৰ বেংকিং ব্যৱস্থাত ইনক্লুড কৰিলে যে বেংকৰ ব্যৱসায় কৰিবলৈ এলাউ কৰিলে লাইচেন্স দিলে As a result, the RBI gave a license to the following institution. To Kotak Mahindra Bank 2001 চনত 2001ত Kotak Mahindra Bankক লাইচেন্স দিলে as a bank হিচাপে কাম কৰিবলৈ তাৰপিছত Yes Bank যিটো 2004ত Yes Bankকো লাইচেন্স দিলে In 2015 the RBI gave license to the IDFC Bank and Bandhan Bank যেহেতু তোমালোকে নাম শুনিছে বন্ধন যেটো প্ৰথমতে মাইক্ৰ ফাইনেন্স আছিল মাইক্ৰ ফাইনেন্স তাৰ এতিয়া কি কৰিলে হেতু এটা প্ৰাইভেট বেংক হিচাপে তাক লাইসেন্স দিলে এজ এ বেংক হিচাপে কাম কৰিব পাৰিব মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচন আগতে মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচন আছিল তো মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচন আৰু বেংকৰ বহুত ডিফাৰেন্স আছে তো এতিয়া হেতু কি কৰিলে বন্ধনটো আগতে মাইক্ৰ ফাইনেন্স আছিল এতিয়া কি কৰিলে বেংক কৰিলে প্ৰাইভেট সেক্টৰ বেংক মানে তো হেতু কাৰণে এতিয়া বন্ধন বেংক হৈ গ'ল The Bandhan Bank for operating their activities as a private sector bank. তো এই IDFC আৰু Bandhan Bank কি কৰিলে 2015 চনত প্ৰাইভেট সেক্টৰ বেংক হিচাপে কাম কৰিবলৈ লাইসেন্স অনুজ্ঞা পত্ৰ প্ৰদান কৰিলে তো RBI also proposed to set up the new kind of banks নতুন দুটা kind of bank আকৌ propose কৰিছিলে তো হেইটা হ'ল payment bank and small bank তো আজিকালি payment bank ওলাইছে payment bank আৰু স্মল বেংক তো এইবিলাক কি কৰিলে নতুন মানে ৰিসেন্টলি যেটো তোমাৰ ইন 2015ত এই দুটা নতুন কাইন্ড অফ বেংকক মানে লাইসেন্স দিলে টু এক্ট এজ এ বেংক এজ এ প্ৰাইভেট সেক্টৰ বেংক তো আজিৰ ভিডিঅ'টোত ইমানখিনি আছিল আশা কৰোঁ তোমালোকে ভাল পাবা সো থ্যাংক ইউ